কাটিং আৰু সেলাই সম্বন্ধীয় ভিডিঅ'বোৰ পাই থাকিবলৈ আপোনালোকে মোৰ চেনেলটো সাবস্ক্রাইব কৰি ল'ব আৰু সাবস্ক্রাইব কৰোঁতে কাষৰ যিটো এটা বেল আইকন থাকিব সেইটো লগে লগে প্ৰেছ কৰি দিব ধন্যবাদ হেল্লো ফ্ৰেণ্ডছ মই মৌসুমী আজি আপোনালোকৰ মাজত মই পুনৰ আহিছোঁ এটা নতুন ৰিকুৱেষ্টেড ভিডিঅ' লৈ আজি ভিডিঅ'টোত মই আপোনালোকক কেনেকৈ আমি চিলাইবোৰ পাতল কৰিব পাৰোঁ অৰ্থাৎ ঘন চিলাইবোৰ আমি কেনেকৈ পাতল কৰিব পাৰোঁ সেই বিষয়ে মই আজি এই ভিডিঅ'টো লৈ আহিছোঁ আৰু এই ভিডিঅ'টোৰ কাৰণে মোক ৰিকুৱেষ্ট কৰিছিলে গতিকে সেই ৰিকুৱেষ্টৰ কাৰণে আজি এই ভিডিঅ'টো মই আপোনালোকৰ মাজত লৈ আহিছোঁ গতিকে আপোনালোকে যদি জানিব বিচাৰিছে তেনেহ'লে আপোনালোকে ভিডিঅ'টো শেষলৈকে ভালকৈ স্কিপ নকৰাকৈ চাব তেন্তে আহকচোন এতিয়া আমি ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ এতিয়া চাওক ফ্ৰেণ্ডছ এনেধৰণৰ মই কটনৰ কাপোৰ ইউজ কৰিছোঁ আৰু ইয়াতে মই বগা কাপোৰত আপোনালোকক চিলাইটো কৰি দেখুৱাম কেনেকৈ আমি ঘন চিলাই আৰু পাতল চিলাইটো কৰিব পাৰোঁ গতিকে আপোনালোকে সেইমতে চিলাইটো কৰিব পাৰিব চ' চিলাইটো এতিয়া কৰিবৰ কাৰণে আমি সাধাৰণতে যেনেকুৱাকৈ আমি মেচিনত কাপোৰটো ৰাখি চিলাই কৰোঁ সেই ঠিক তেনেকৈ আপোনালোকে মানে সূতাবোৰ ভৰাই ল'ব লাগিব চিলাই মেচিনত এইটো চাওক ইয়াতে মই ব্লু কালাৰৰ সূতা ইউজ কৰিছোঁ কাৰণ যাতে আপোনালোকে বুজি পায় চিলাইটো কেনেকুৱা হয় সেইটোৰ কাৰণে মই হোৱাইট ইউজ কৰা নাই ব্লুৱে ইউজ কৰিছোঁ তাৰপিছত চিলাই মেচিনৰ সূতাটো ভৰাই লৈ আপোনালোকে এনেকৈ ৰাখি চিলাইটো কৰিব লাগিব এইটো চাওক ফ্ৰেণ্ডছ চিলাইটো মোৰ কৰা হৈ গৈছে আৰু এইটো মই ঘন চিলাইটো কৰি দেখুৱাইছোঁ আপোনালোকক আৰু এই ঘন চিলাইটো কেনেকৈ কৰিব পাৰি সেইটো মই আপোনালোকক দেখুৱাম আৰু এই ঘন চিলাইটোৰ পৰা আমি কেনেকৈ পাতল চিলাইটো কৰিব পাৰোঁ সেইটো মই এতিয়া আপোনালোকক দেখুৱাম গতিকে আপোনালোকে চাই থাকিব এইটো চাওক ফ্ৰেণ্ডছ এতিয়া মই অলপ আগতে যিটো চিলাই কৰিছিলোঁ সেই চিলাইটো ওপৰৰ চিলাইটো এইটো চাওক এইটো আপোনালোকে দেখিছে আৰু এই চিলাইটো তলৰ যিটো চিলাই আছিলে তাতকৈ অলপ মানে বহল হৈছে চিলাইটো ঘন হোৱা নাই গতিকে পাতল হৈছে চ' এইটো কেনেকৈ কৰিব পাৰি সেইটো মই এতিয়া আপোনালোকক দেখুৱাম এতিয়া চাওক প্ৰথমতে মই আপোনালোকক কৈ আছোঁ আমাৰ চিলাইৰ গোটেইখিনি যত যি মেনেজ কৰিব লাগে সেই চিলাই মেচিনটোতে গোটেইখিনি আছে গতিকে এই যিটো দেখিছে আপোনালোকে এই নটডাল যিটো দেখিছে আপোনালোকে এইটোৱে হৈছে মেইন চিলাইৰ আমাৰ সম্পূৰ্ণ গোটেইখিনি মেনেজ কৰা হয় এই নটডালৰ ওপৰতে গতিকে এই বস্তুটো কেনেকৈ মেনেজ কৰিব পাৰি সেইটো মই এতিয়া আপোনালোকক অলপ অলপকৈ কৈ যাম এতিয়া চাওক ফ্ৰেণ্ডছ প্ৰথমতে মই আপোনালোকক দেখুৱাম এই নটডালনো কেনেকৈ আমি লুজ কৰিব পাৰোঁ বা টাইট কৰিব পাৰোঁ প্ৰথমতে মই আপোনালোকক লুজ কৰি দেখুৱাওঁ এইটো চাওক এইটো টাইট আছিলে অলপ আগতে এতিয়া মই লুজ কৰিছোঁ চ' এইটো এতিয়া লুজ কৰি এতিয়া মই এইটো তলৰ ফালে নিম এইটো চাওক এইটো মই তলৰ ফালে নিছোঁ আৰু যদি আপোনালোকক তলত লাগে আৰু নিব পাৰে মাজতো ৰাখিব পাৰে সেইটো আপোনালোকৰ নিজৰ কথা আৰু এইটো চাওক মই ওপৰত লৈ গৈছোঁ এতিয়া এই বস্তুটো মই কেনেকৈ খুলিলোঁ সেইটো দেখুৱাম এইটো চাওক প্ৰথমতে আপোনালোকে যেতিয়া খুলিব এই বস্তুটো এনেকুৱাকৈ ঘূৰাব ঠিক আছে এনেকুৱাকৈ ঘূৰাব আপোনালোকে বিপৰীত ফালে নহয় এনেকুৱাকৈ আৰু বন্ধ কৰোঁতে এইফালে আমি ঘূৰাব লাগিব চ' এইটো খোলাটো দেখুৱাইছোঁ আপোনালোকক খুলি আপোনালোকে এনেকুৱা আপ ডাউনো কৰিব পাৰে ওপৰতো নিব পাৰে বা তলতো আপোনালোকে নিব পাৰে ঠিক আছে তাৰপিছত বন্ধ কৰোঁতে আপোনালোকে এনেকুৱাকৈ ঘূৰাই ল'ব লাগিব ঘূৰাই লৈ টাইট কৰি ল'ব যাতে আৰু লুজ নহয় য'ত আপোনালোকক চিলাইটো লাগে তাতে আপোনালোকে টাইট কৰিব লাগিব যিখিনিত ৰাখিব যদি মাজতো ৰাখে আপোনালোকে মাজতো টাইট কৰিব লাগিব তলত যদিও ৰাখে তলত টাইট কৰিব লাগিব আৰু এইটো যিহেতু মই ওপৰত ৰাখিছোঁ গতিকে এইটো আপোনালোকে ওপৰত হ'লেও টাইট কৰিব লাগিব ঠিক আছে গতিকে এইখিনি আপোনালোকে বুজি লওক তাৰপিছত এতিয়া চাওক এই যিটো জিৰ' দেখিছে আপোনালোকে জিৰ'ৰ তলৰ যিটো অংশটো দেখিছে এইবোৰত চিলাইটো বহুত ঘন হৈ যায় মানে বহুত ঘন হয় আৰু যিমান ঘন চিলাই লাগে তেতিয়া আপোনালোকে জিৰ'ৰ তলৰ অংশবিলাকত কৰিব লাগিব ঠিক আছে এইটো চাওক এই যিটো দেখিছে আপোনালোকে প্ৰথম যিটো চিলাইটো মই কৰি দেখুৱাইছিলোঁ এই যিটো ঘন চিলাইটো সেই ঘন চিলাইটো মানে জিৰ'ৰ ওচৰত যিটো ওৱান আছে সেই ওৱানটোত ৰাখিলেও হয় ওপৰৰ যিটো ওৱান আছে তাতে ৰাখিলেও এনেকৈ চিলাই পাব আপোনালোকে যিটো দেখিছে ঘন চিলাইটো এইটো চাওক এই ঘন চিলাইটোৱে পাব আৰু জিৰ'ৰ তলত যদি আপোনালোকে ৰাখে তেতিয়াও আপোনালোকে এনেধৰণেৰে চিলাইটো পাই যাব তলত ৰাখিলেও সেনে একেই হ'ব একো চেঞ্জ নহয় গতিকে এতিয়া এই চিলাইবোৰ
মানে কেনেকৈ পাতল কৰিব পাৰি এইটো চাওক এইটো মই পাতল কৰিছোঁ চিলাইটো এই চিলাইটো এইটোতকৈ কেনেকৈ পাতল হ'ল এই বস্তুটো এতিয়া মই আপোনালোকক ক'ম গতিকে আপোনালোকে চাই থাকিব এই চিলাইটো এতিয়া পাতল কৰিবৰ কাৰণে আমি আমাৰ যিটো এই নটডাল আছে এই নটডাল আমি ওপৰৰ ফালে নিব লাগিব ঠিক আছে জিৰোৰ ওপৰত যিবোৰ সংখ্যা আছে 1 2 3 4 5 কৰি সেই ওপৰৰ যিটো চিলাইটো আপোনালোকে দেখিছে এই কাষৰ যিটো মানে পাতল চিলাইটো বহল চিলাইবোৰ এইটো আমাৰ যিটো জিৰো সংখ্যা আছে তাৰ ওপৰৰ যিটো সংখ্যাবোৰ দেখিছে আপোনালোকে তাতে আমি এই নটডাল ৰাখিব লাগিব যেতিয়া চিলাই কৰিম তাৰ আগতে আমি ঠিক কৰি ল'ব লাগিব তেতিয়াহে আমি মানে যিবিলাক বহল চিলাই সেই বহল চিলাইবোৰ পাম আৰু যিমানে আপোনালোকে তলত নি থাকিব চিলাইবোৰ সিমানে ঘন হৈ গৈ থাকিব গতিকে ফাইভৰ তলত যদি ফোৰত যদি ৰাখে আপোনালোকে ফোৰ থ্ৰীত যদি ৰাখে তেতিয়া অকণমান যিটো আমাৰ বেছি বহল আছে সেইটো অকণমান কমি যাব বহলটো আৰু তাৰ তলত যদি আপোনালোকে টু ওৱান সেনেকুৱাকৈ যদি লৈ যাই থাকে তেতিয়াহ'লে আৰু ঘন হৈ যাব চিলাইটো গতিকে আপোনালোকে যিমানে ওপৰত ৰাখিব মানে যিটো নটটো মই দেখুৱাইছোঁ সেইটো যিমানে ওপৰত ৰাখিব সিমানে চিলাইটো আপোনালোকে পাতল হৈ যাব মানে বহল চিলাইবোৰ পাব আৰু যিমানে আপোনালোকে তলত লৈ যাই থাকিব নটডাল সিমানে আপোনালোকে ঘন চিলাইবোৰ পাই থাকিব গতিকে আৰু যদি একেবাৰে তলত নিয়ে আপোনালোকে যিটো মানে মাইনাছ হৈ যাব একেবাৰে যিটো তল আছে সেই তলত যদি লৈ যায় তেতিয়া মানে একেবাৰে মেচিনটোত যদিও আপোনালোকে চিলাইটো কৰি থাকিব কিন্তু চিলাইটো মানে মানে ধৰক চিলাইটো যে আগবাঢ়ি গৈছে বা চিলাইটো হৈ আছে সেইটো আপোনালোকে গম নাপাব কাৰণ এইটো বহুত মাইনাছত গুচি যায় সেইটোৰ কাৰণে আপোনালোকে যিকোনো ধৰণৰ নৰ্মেল চিলাই যদি আপোনালোকে কৰিব বিচাৰে তেতিয়া আপোনালোকে যদি মানে নৰ্মেল যিটো চিলাই লাগে তেতিয়া আপোনালোকে ফ'ৰ বা থ্ৰীত ৰাখি আপোনালোকে মানে যিটো নট আছে সেইটো ফ'ৰ বা থ্ৰীত টাইট কৰি ল'ব তাৰপিছত আপোনালোকে চিলাইটো কৰিব পাৰিব আৰু যদি আপোনালোকক ঘন চিলাই লাগে তেতিয়াহ'লে আপোনালোকে টু বা ওৱানত ৰাখিও আপোনালোকে ঘন চিলাইটো কৰিব পাৰে বেছি যদি ঘন লাগে যিটো অলপ আগতে মই দেখুৱাইছোঁ তেতিয়াহ'লে আপোনালোকে ওৱানত ৰাখিয়ে চিলাইটো কৰিব আৰু তাতকৈ যদি অকণমান যদি আপোনালোকৰ পাতল লাগে তেতিয়াহ'লে টু বা থ্ৰীত ৰাখি আপোনালোকে কৰিব পাৰিব যিবোৰ আমাৰ নৰ্মেল ব্লাউজৰ চিলাই থাকে বা যিকোনো ধৰণৰ নৰ্মেল কাপোৰৰ যিবোৰ চিলাই থাকে সেইবোৰ আমি সাধাৰণতে ফ'ৰ আৰু থ্ৰীত ৰাখিয়ে চিলাইবোৰ কৰোঁ গতিকে আপোনালোকে ফ'ৰ আৰু থ্ৰীত ৰাখিয়ে ব্লাউজৰ চিলাইবোৰ কৰিব পাৰিব আৰু ধৰক কিছুমান আমি ডাবল চিলাই মাৰোঁ তেতিয়া ডাবল চিলাই মাৰিলে আপোনালোকে মানে ফ'ৰত ৰাখিয়ে কৰিব পাৰিব একো প্ৰব্লেম নহয় আৰু যিবিলাক আমাৰ ৰাফ চিলাই থাকে ধৰক অলপ সময়ৰ কাৰণে আমি চিলাইবোৰ কৰোঁ তাৰপিছত আকৌ আমি চিলাইবোৰ খুলিবলগীয়া হয় গতিকে তেনেধৰণৰ চিলাই যদি আপোনালোকে কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে ফাইভত ৰাখিব পাৰে ৰাফ চিলাইৰ কাৰণে যিবোৰ আৰু লগে লগে খুলিবলগীয়া হৈ যায় কিছুমান সেনেকুৱা আমাৰ চিলাই কৰিবলগীয়া হয় লগে লগে আকৌ খুলিব লাগে চিলাইটো কৰি উঠাৰ পিছত তেতিয়াহ'লে আপোনালোকে ফাইভ নম্বৰত যিটো নট আছে সেইটো ৰাখি আপোনালোকে চিলাইটো কৰি তাৰপিছত খুলিব পাৰিব ঠিক আছে আশা কৰিলোঁ আজি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিলে বুলি যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক এটা নিশ্চয় কৰি দিব আৰু অসুবিধা হৈছে তেনেহ'লে মোক আপোনালোকে কমেণ্টছ কৰি সুধিব পাৰিব চিলাই সম্বন্ধীয় বহুতো ভিডিঅ' দিয়া আছে মোৰ চেনেলত আপোনালোকে চাই ল'ব প্লে'লিষ্টত যাই চাব তাতে পাৰ্ট কৰি ভিডিঅ'বোৰ দিয়া দেখুওৱা হৈছে গতিকে আপোনালোকে চাই ল'ব আৰু আজিৰ ভিডিঅ'টোত মোৰ দেখুৱাবলগীয়া এইখিনিয়ে আছিলে গতিকে পুনৰ নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজত মই পুনৰ আহিম আজিলৈ ইমানে ধন্যবাদ